Good morning everyone. Basic Mathematics YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আজি এই ভিডিওটোত তোমালোকৰ লগত BSc 5th সেমিষ্টাৰৰ Reimann Integration and matric space যিখন পেপাৰ আছে সেই পেপাৰখনৰ matric spaceৰ এটা টপিক ডিসকাস কৰিম সো সেই টপিকটো হৈছে ওপেন বল আৰু ক্লোজ বল আৰু matric spaceৰ স্টাৰ্টিংতে এই বস্তুটো পঢ়িব লগা এটা কাৰণে হয় এই টপিকটো এটা কাৰণে আমি পঢ়ি ল'ব লাগে ভালকে ধুনিয়াকে বুজি ল'ব লাগে কাৰণ matric spaceৰ যিবোৰ theorems আছে সেই theorems প্ৰুভ কৰা এই টপিকটোৱে that means the topic open ball and close ball এই টপিকটো আমাক যথেষ্টখিনি সহায় কৰে আৰু matric space পঢ়োতে আমাক অকমান অসুবিধা হয় যদিও অলপ টান হয় যদিও টপিকটো এই টপিকটো আমি এনেকুৱা ধৰণে পঢ়িব লাগে যাতে খৰচি মাৰি যদি আমি পঢ়ো ধুনিয়াকে আমি ভালকে বুজি পেলাই পঢ়িবলৈ যত্ন কৰো তেতিয়া এই বস্তুবোৰ আমাৰ টান লগা বস্তুবোৰ আমাৰ সহজ হৈ পৰিব আৰু কিছুমান উপায়ে নিৰ্দিষ্ট উপায়ে এইবিলাক পঢ়াশুনা কৰিব লাগে that means তোমালোকে এটা সাৰ্টেন ওয়ে ফাইন্ড আউট কৰিব লাগে যেটো ওয়েৰ জৰিয়তে তোমালোকে এইবোৰ বুজাত সহায় হয় সো তোমালোকে ডাইৰেক্ট যদি বুকৰ পৰা এটা কাম কৰা যে যিবোৰ theorems আছে যিকোনো theorems যদি ভালকে নুবুজাকে যদি এৰি দিয়া that means অকমান টাইম নিদিয়া টপিকবোৰত তেতিয়া হলে কি হ'ব সো সেই টপিকবোৰত তোমালোকক পিছত অসুবিধাত পেলাব লাইক তোমালোকে যেতিয়া এক্সাম দিবা সেই এক্সামবোৰত তোমালোকে এই টপিকবোৰ ৰিলেটেড যিবোৰ কোৱেশ্চন আহিব সেই কোৱেশ্চনবোৰ ডিল কৰোতে অসুবিধা সন্মুখীন হ'ব লাগিব সো সেই কাৰণে মই কৈছো যে যিবোৰ টপিক তোমালোকে টান পোৱা ম্যাথমেটিক্সৰ সেই টপিকবোৰ টাইম অলপ বেছিকৈ দিবলৈ চাবা তোমালোকে শেষত তোমালোকে সেই টপিকবোৰৰ লগত ইজিলি ডিল কৰিব পৰা হ'ব আৰু সহজ হৈ পৰিব এই টপিকবোৰ সো আজি স্টাৰ্ট কৰো ওপেন বলেৰে আজি ভিডিওটোৰ ষ্টাৰ্টিংতে আমি ওপেন বল আমি টপিকটো লওঁ ওপেন বল কি হয় আমি লাৰ্ন কৰি লওঁ তাৰ পিছত আমি লাহে লাহে মেট্ৰিক স্পেচৰ বাকিবোৰ টপিক আমি ভালকে বুজিম সো অলৰেডি আমি শিকিলো কি যে মেট্ৰিক স্পেচ কি হয় মেট্ৰিক কি হয় তো এইখিনি সম্পৰ্কে আমি পঢ়িছো দুটামান ভিডিওত আসো আজি পঢ়িম ওপেন বল সো এই ওপেন বল বা ক্লোজ বল যিকিটা টপিক আছে সেইকিটা টপিকে তোমালোকক যথেষ্ট পৰিমাণে হেল্প কৰিব মেট্ৰিক স্পেচৰ যিবোৰ theorems আছে লাইক কচি সিকোয়েন্স বা কমপ্লিটনেছ theorem তো সেইবিলাক পঢ়োতে তোমালোকক যথেষ্ট পৰিমাণে হেল্প কৰিব সো এই ওপেন বল আৰু ক্লোজ বল লাৰ্ন কৰোতে ভালকে লাৰ্ন কৰিবলৈ যত্ন কৰিবা সো ওপেন বল তো বল এটা কথা ইমাজিন কৰা ওপেন বল বুলি কোৱাৰ লগে লগে ওয়াৰ্ড কিটাতে আছে কি বলৰ কথা কৈছে দ্যাট মিন্স in general আমি mathematical definition নুজুৰ আগতে ওপেন বল means তোমালোকে কি বুজিব পাৰা তোমালোকে এটা বল ইমাজিন কৰা ফুটবলটো লাইক ফুটবলটো কথা ইমাজিন কৰা ঠিক আছে this is the football ঠিক আছে সো ফুটবলটোৰ ভিতৰত কি থাকে এয়াৰ থাকে ঠিক আছে সো এয়াৰ থাকে তো এয়াৰ খিনি যদি আমি কি কৰো ৰিপ্লেস বাই the air replaced by যদি আমি সলিড তো ইয়াতে সাপোজ বালি কমাই দিও এই ভিতৰত সো বালি বিলাক ইয়াতে আমি সেন কমাই দিও ঠিক আছে তেতিয়া ইয়া সলিড হৈ গল সোয়া বল হৈ গল তেতিয়া এই বাউন্ডাৰীটো কি হৈ থাকিব এই বাউন্ডাৰীটো নাইকিয়া হৈ যাব এনে বাউন্ডাৰীটো কি হৈ থাকে বাউন্ডাৰীটো যদি আমি ইয়াত অকল এয়াৰ থাকে তেতিয়া হলে কি হয় এই বাউন্ডাৰীটো এই বলটোৰ বাউন্ডাৰীটো থাকে আৰু যদি ইয়াত আমি এয়াৰ কমাই দিও ইয়া বাউন্ডাৰীটো নাইকিয়া হৈ যায় সো বাউন্ডাৰীটো এই গুটেখিনি লগত ভিতৰৰ গুটেখিনি বস্তুৰ লগত বালিখিনি লগত মাৰ্জ হৈ যায় ঠিক আছে সো এটো হল ওপেন বলৰ আমি সিম্পল যেটো হয় কনসেপ্ট হয় দ্যাট মিন্স একদম সহজ ভাষাত বুজিবলৈ হলে আমি এনেদৰে বুজিব পাৰো দ্যাট মিন্স উইদাউট ফলোইং দ্য ডেফিনিশন অফ ওপেন বল definition without following the mathematical definition of open ball এতিয়া সোয়া এই কথাখিনিকে আমি কি কৰিম যে আমি ডেফিনিশন mathematically আমি বুজিবলৈ চেষ্টা কৰিম mathematical definition of সহায়ত বুজিব চেষ্টা কৰিম ঠিক আছে তো কি হয় এক্স্যাক্টলি ওপেন বল তো ম্যাথমেটিক্সত মেট্ৰিক স্পেচত আমি ওপেন বল বুলি ক'লে কি বুজো এতিয়া আমি ভালকে বুজিব চাম তো লেট এই ওপেন বল টপিকটো ক'ত আছে ওপেন বল টপিক টু মেট্ৰিক স্পেচৰ ৰিলেটেড টপিক হয় সো ফাৰ্স্ট আমি হেতু কাৰণে এটা মেট্ৰিক স্পেচ কনসিডাৰ কৰি ল'ব লাগিব লেট xd be a metric space metric space means what metric space means তোমালোকে মই আগৰ ডেফিনিশনটো এবাৰ মনত কৰা metric space বুলি ক'লে বুজিব লাগিব x এটা স্পেচ that means x তো কি হ'ব পাৰে r হ'ব পাৰে r স্কয়াৰ হ'ব পাৰে r কিউব হ'ব পাৰে স্পেচ বুলি ক'লে তোমালোকে গম পাইছাই তো আৰু d বুলি ক'লে d আছিল কি এটা ফাংচন আছিল কোৰ পৰা ক'লৈ from the Cartesian product of the set x which is a subset of x তো কি হয় কাৰ subset হয় স্পেচ বুলি ক'লে ই এটা সেটৰ কথা কয় সো স্পেচ বুলি ক'লে লাইক তোমালোকে কি আছিল স্পেচ বুলি ক'লে ভেক্টৰ স্পেচৰ কথা কোৱা ঠিক আছে
তো বুজিব পৰা তো ইয়াতে x বুলি ক'লে তোমালোকে স্পেস বুলি বুজি লবা যে স্পেস স্পেস নহয় এক্স্যাক্টলি তো প্ৰথমতে বুজি লবা যে x বুলি ক'লে এটা সেট হয় নন এম্পটি সাবসেট অফ r বুলি ধৰিবা আৰু ৰিয়েল নাম্বাৰ সেটটো এটা নন এম্পটি সাবসেট বুলি ধৰি লবা ঠিক আছে let x be a metric space আৰু d টো কি হয় এটা মেট্ৰিক হয় তো মেট্ৰিক কি হয় মেট্ৰিক ইজ d is nothing but a function from x cross x to কি হয় r হয় ঠিক আছে এটো হয় মেট্ৰিক তো এটো হল মেট্ৰিকৰ যেটো ডেফিনিশন মেট্ৰিক কি হয় that means metric is nothing but a function which follows four properties এই four properties কি আছিল এক নম্বৰতে আছে positivity that means dxy এক নম্বৰ property কি আছিল dxy greater than equal to 0 for all x y belongs to capital X তো দুই নম্বৰতে মই কিনি লিখা নাই আৰু সো সিম্পলি property কেইটা ৰিমাইন্ড কৰাই দিছো তোমালোকক so then কি আছিল dxy equal to 0 if and only if কি আছিলে x equal to y আছিলে that means third property to কি আছিলে that dxy equal to কি আছিলে dxy equal to dyx আছিলে right আৰু sin of property to আছিলে কি আছিলে it is the triangular property dxy less than equal to dxz plus dzy so এইকিটা আছিলে এই মেট্ৰিকটো ফলো কৰা যেকিটা প্ৰপাৰ্টি হয় এই প্ৰপাৰ্টি কিটা আছে ৰাইট can you see it yes okay so তোমালোকে ক্লিয়াৰলি বুজি পাইছা that means x দি মেট্ৰিক স্পেস বুলি ক'লে তোমালোকে বুজিব লাগিব যে এতিয়া সো এই মেট্ৰিকটোৰ সহায়ত আমি এই x টোক যদি এটা এনেকে এলজেব্ৰিক ষ্ট্ৰাকচাৰ হিচাপে লৈ লওঁ x দি হিচাপে লৈ লওঁ এনেকে এই ষ্ট্ৰাকচাৰটো লৈ লওঁ তাক কি কোৱা হয় মেট্ৰিক স্পেস বুলি কোৱা হয় ঠিক আছে আৰু ইয়াতে d টো হৈছে তো ইয়াক d টো আমি কাৰ লগত ৰিলেট কৰিব পাৰিব বুলি কৈছিলো ডিসটেন্স ফাংচনৰ লগত ৰিলেট কৰিব পাৰিব বুলি কৈছিলো ডিসটেন্স ফাংচন বুলি কোৱা হয় ঠিক আছে ডিসটেন্স মেজাৰ কৰে পইণ্টছ বিলাকৰ মাজত এই x ত থকা পইণ্ট বিলাকৰ মাজত ডিসটেন্স মেজাৰ কৰে সো আমাক কি দি আছে let x be a matrix space সো matrix space কি হয় মই বুজাই দিলো আকৌ এবাৰ এতিয়া সো let x be a matrix space then open ball এতিয়া আমি symbolic notation to লৈ লম এতিয়া কি হয় suppose s b বুলি লিখো open ballৰ কাৰণে b to ballৰ পৰা আমি b to লৈছো open ball b ইয়াতে centered at x0 r to হল centered at x0 আৰু radius r ঠিক আছে কেনেকৈ ৰিপ্ৰেজেন্ট কৰা হয় চোৱা this open ball centered at x0 radius r is nothing but the collection of all those points which belongs to the non-empty subset x এই x টো থকা হেবোৰ এলিমেন্টক আমি এই ওপেন বলত থকা বুলি কম ওপেন বল কি হয় open balls are nothing but a set of collection of all those points which belongs to x that means x belongs to x হেবোৰ পয়েন্ট x যেটো কোড থাকে ক্যাপিটাল x ত থাকে that means এই সাবসেটটো থাকে সাবসেট অফ ৰিয়েল নম্বৰ থাকিব যিবোৰৰ কাৰণে যিবোৰ পয়েন্টৰ কাৰণে আমি যদি ডিসটেন্স লওঁ ইয়াতে চোৱা ডিসটেন্স ফাংচনৰ কথা ক'ব লাগিব ঠিক আছে যিবোৰ ফাংচন যিবোৰ পয়েন্টৰ আমি যদি ডিসটেন্স লওঁ কোৰ পৰা ডিসটেন্স লওঁ dx0 ডিসটেন্স লওঁ কোৰ পৰা dx0, x যদি ডিসটেন্স লওঁ কোৰ পৰা সেন্টাৰৰ পৰা যদি আমি ডিসটেন্স লওঁ dx0, y dx0, x that means distance from the center x0 হে পয়েন্ট পৰা যদি ডিসটেন্স লওঁ হেতু কাটকে সৰু হ'ব ৰেডিয়াছতকে সৰু হ'ব ঠিক আছে তো দিস ইজ দা ডেফিনিশন অফ what open ball তো আকৌ এবাৰ মই ভালকে তো ডেফিনিশনটো বুজাই দিব চেষ্টা কৰিছো যে x দি যদি এটা মেট্ৰিক্স স্পেস হয় তেনেহলে ওপেন বল কেনেকৈ ডিফাইন কৰা হয় কে মেট্ৰিক্স স্পেসটোত যে ওপেন বল ইজ নাথিং বাট open ball b centered at x0 এটো x0 এ বুজাইছে সেন্টাৰ r2 এ বুজাইছে কি ৰেডিয়াস that means open ball represents the collection of all those points of x that means open ball কি হয় open ball এটা সেট হয় কাৰ সেট হয় collection of কোনবিলাক পয়েন্টছৰ কালেকশন হয় x or capital x or that means a non empty subset of r or হেবোৰ পয়েন্টছৰ কালেকশন যিবোৰ পয়েন্টৰ ডিসটেন্স কোৰ পৰা সেন্টাৰৰ পৰা that means dx0, x কি হয় সেন্টাৰৰ পৰা ডিসটেন্সবোৰ কাটকে সৰু হয় ৰেডিয়াছতকে সৰু হয় এতিয়া এই বস্তুটোকে মই তোমালোকক অলপ ডায়াগ্ৰামেটিক্যালি বুজাই দিব চেষ্টা কৰিম তো এইটো চোৱা this is
the ball ঠিক আছে so এইটো like ball বুলি ক'লে তো ইমাজিন কৰিব স্ফেয়াৰৰ কথা কৈছো open ball বুলি কোৱা হয় sometimes it is called open sphere বুলি কোৱা হয় এইটো ball ইয়াতে চোৱা ইয়াতে এইটো হল কি ইয়াৰ বলটোৰ ৰেডিয়াস তো ইয়াৰ ভিতৰত পইণ্টছ বিলাক থাকিব ঠিক আছে সো মই কৈছো যে ইয়াৰ পৰা এটা এই বলটোৰ কথা কত ফুটবলটোৰ কথা ইমাজিন কৰ লাইক এইটো ধৰা ফুটবলটো ঠিক আছে এই ফুটবলটোৰ ভিতৰত কি নাই এয়াৰটো আমি আঁতৰাই পেলাই ইয়াৰ মাজত বালিবিলাক কমাই দিলো বালি কণাবিলাক যদি এটা এটা পইণ্টছৰ কথা কনসিডাৰ কৰো ইয়াত কি হ'ব এইবিলাক বালি কণাবিলাক পইণ্টছ বিলাক ইয়াত লাগিবিলাক পইণ্টছ বিলাক থাকিব ঠিক আছে এটা এই ওপেন বল বুলি কোৱাৰ লগে লগে এই বালি কণাবিলাক ইয়াত বালি সৰু সৰু যিবিলাক কণাবিলাক এইবিলাকক যদি পইণ্টছ বুলি কনসিডাৰ কৰি কোটা পইণ্টছ বুলি কনসিডাৰ কৰো এটা সোৱা কোটা পইণ্টছ বুলি যদি কনসিডাৰ কৰো দেন এইটো according to definition কি হয় ইয়াত যদি পইণ্ট বিলাক সাপোজ লৈছো মই এইটো x1 পইণ্ট বুলি কনসিডাৰ কৰিছো এইটোক ধৰিছো লো x2 বুলি কনসিডাৰ কৰিছো এইটোক ধৰিলো x3 বুলি কনসিডাৰ কৰিছো লাইক ইয়াত ডিফাৰেন্ট পইণ্ট আছে x4 বিলাক আছে পইণ্ট বিলাক এতিয়া চোৱা এই ওপেন বলত সেইবিলাক ওপেন বলটোত সেইবিলাক পইণ্টছ থাকিব দ্যাট মিন্স সেইবিলাক x1, x2, x3, x4 থাকিব belongs to the open ball bx0 r যোন বিলাকৰ ডিসটেন্স যদি লওঁ ডিসটেন্স কোৰ পৰা সেন্টাৰৰ পৰা x0 dx0 x1 কি হ'ব লেস দেন r হ'ব লাগিব dx0, d x0, dx2 লেস দেন r হ'ব লাগিব dx0, x3 লেস দেন কি হ'ব লাগিব r হ'ব লাগিব এগেইন সিমিলার ওয়ে dx0, dx4 কি হ'ব লাগিব লেস দেন r হ'ব লাগিব দ্যাট মিন্স এইবিলাক ডিসটেন্স সেন্টাৰৰ পৰা লৈছো এইটো x0 ৰাইট তো এইবিলাক ডিসটেন্স তোমালোকে দেখা পাইছা you can clearly see it these distances are less than the radius অতকে সৰু হৈ আছে তেতিয়া হলে কম সেইবিলাক পইণ্ট ক'ত থাকিব ওপেন বলত থাকিব ওপেন বলটোত থাকিব that means এইটোৱে মিনিং হল যে ওপেন বল মিলি গলে কি বুজিবা collection of all those points of x a x or সেইবিলাক পইণ্টৰ কালেকশন জিবোৰৰ ডিসটেন্স যদি আমি লওঁ সেন্টাৰৰ পৰা এই বলটো সেন্টাৰৰ পৰা তেতিয়া হলে এই ডিসটেন্সবোৰ সদায় ৰেডিয়াছতকৈ এই বলটো ৰেডিয়াছতকৈ সৰু থাকিব তেতিয়া তাক কি কম আমি ওপেন বল বুলি কম সো দিস ইজ দ্য ডেফিনেশন অফ ওপেন বল ঠিক আছে সো এতিয়া ওপেন বল তোমালোকে বুজি পাইছা তো এতিয়া আমি কি কৰিম ওপেন বলৰ লগত ৰিলেটেড কিছুমান প্ৰবলেমছ কৰিম সো তাৰ আগতেও এই ওপেন বলটোক আৰু অলপ আমি ইন্টাৰপ্ৰেট কৰি ইন দা ফৰ্ম অফ আমি নেইবাৰহুড আমি ইয়াক কেনেকৈ লিখিব পাৰি ওপেন বলটোক ইন দা ফৰ্ম অফ নেইবাৰহুড কেনেকৈ লিখিব পাৰি আমি চাম নাও so মন কৰিবে now we understand this definition we understand this definition understand this definition by neighborhood so neighborhood concept তোমালোকে জানা so neighborhood concept জানা বুলি কিয় কাৰণে কৈছো আৰু যদি নাজানো মই neighborhood কাৰণে neighborhood অফ এ পইণ্ট কাক কোৱা হয় মই তোমালোকক ভিডিও এটা বনাই ৰাখিছিলো আৰু সেই ভিডিওটো তোমালোকে চাবা তেতিয়া তোমালোকে ক্লিয়াৰলি কনসেপ্ট আহি যাব so still মই অকমান ৰিকল কৰি দিছো neighborhood বুলি ক'লে তোমালোকে কি বুজিবা সাপোজ এইডাল ৰেল লাইন ইয়াৰ এটা পইণ্ট আছে এ ঠিক আছে It is a neighborhood of this point কি হয় মই আগতেও কৈছো neighborhood of this point is nothing but what a set neighborhood এটা set represent কৰে suppose a neighborhood to আমি a বুলি কলো কেতিয়া কম এই a set টো এই a point to neighborhood বুলি কয় সোৱা সেই কথাটো মন কৰিবা তোমাৰ আগৰ ভিডিওটো মই neighborhoodৰ ৰিলেটেড কনসেপ্ট মই যেটো ভিডিও বনাইছো সেই ভিডিওটো তোমালোকে চাব পাৰিবা এই সেটটোক a সেটটোক আমি neighborhood of this point বুলি কেতিয়া কম যদি এই a কাৰণে আমি এনেকুৱা ওপেন ইন্টাৰভেল পাব পাৰো লাইক ওপেন ইন্টাৰভেল সাপোজ ইয়াৰ পৰা এই ৰাইট হ্যান্ড সাইডে এটা পাৰ্টিকুলাৰ ডিসটেন্স লৈ পেলাই এটা পইণ্ট ললো আৰু লেফট হ্যান্ড সাইডৰ পৰা এটা ডিসটেন্স লৈ পেলাই আমি এটা ওপেন ইন্টাৰভেল ক্ৰিয়েট কৰিলো এটা পাৰ্টিকুলাৰ ৰেডিয়াছত এটা আমি ওপেন ইন্টাৰভেল i ক্ৰিয়েট কৰিলো এই a টো লৈ পেলাই এই পইণ্টটো যাতে কন্টেইন কৰে তাৰ কাৰণে এটা আমি ইন্টাৰভেল লৈ ললো i এতিয়া এই i টো সোৱা ওপেন ইন্টাৰভেল টো সোৱা এই ওপেন ইন্টাৰভেল টো which containing a
it completely lie in the set A তোমালোকে ক্লিয়াৰলি দেখা পাই আছা যে ওপেন ইন্টাৰভেলটোৱে A টো কন্টেইন কৰি আছে লগতে it contains code contain কৰি আছে that means A টো ক'ব বিচাৰিছে A belongs to open interval I and it contains in the set A ঠিক আছে A belongs to I it contains in the set A therefore এটো কাৰণে কি ক'ব পাৰিবা যে যদি এনেকুৱা কন্ডিশনটো স্যাটিসফাই কৰি থাকে that means A কাৰণে যদি আমি এনেকুৱা এটা ওপেন ইন্টাৰভেল আমি পাব পাৰো ওপেন ইন্টাৰভেল এনেকুৱা এটা সাপোজ এই ৰেডিয়াসটো চোৱা মই আকৌ এবাৰ কৈ দিছো এই ৰেডিয়াসটো ধৰি লৈছো এই ৰেডিয়াসটো এই পাৰ্টিকুলাৰ ৰেডিয়াসটো এই ৰেডিয়াসটো ডেল্টা বুলি ধৰি লৈছো তো ইয়াৰ কাৰণে যদি আমি নেইবাৰহুড এটা বনাও কি পাম a plus delta a minus delta সাপোজ এই I টো ধৰি লৈছো a minus delta a plus delta right এতিয়া চোৱা নেইবাৰহুড বুলি কোৱাৰ লগে লগে এই a পইণ্টটো নেইবাৰহুড বুলি কোৱাৰ লগে লগে এই a টো ক'ব পাৰিবা কেতিয়া ক'ব পাৰিবা এই সেটটো the neighborhood of the point A বুলি কেতিয়া ক'ব পাৰিবা যেতিয়া আমি এনেকুৱা এটা পাৰ্টিকুলাৰ ডেল্টা পজিটিভ পাওঁ এনেকুৱা এটা পাৰ্টিকুলাৰ ডিসটেন্স পাওঁ ৰেডিয়াস পাওঁ ডেল্টা পজিটিভ পাওঁ যাৰ কাৰণে আমি যদি A পইণ্টটো নেইবাৰহুড লওঁ দ্যাট মিন্স এটা ওপেন ডেল্টা পাওঁ যাৰ কাৰণে এটা আমি এটা ওপেন ইন্টাৰভেল ক্ৰিয়েট কৰিব পাৰো I which is equal to A minus delta plus A plus delta that means এই A নেইবাৰহুডটো কথা কোৱা হৈছে যাতে এটো কমপ্লিটলি কন্টেইন কৰি যায় কোড A কন্টেইন কৰি যায় that means A contain in A আৰু লগতে কি হ'ব লাগিব A belongs to the set I হ'ব লাগিব তেতিয়া আমি কি কম this set A is neighborhood of neighborhood of the point A right so this is the about the concept of what neighborhood of a point এটো হল neighborhood of a point or এটো কনসেপ্ট হয় এতিয়া সোৱা তোমালোকে মন কৰা এখিনিতে এতিয়া তোমালোকে মই যদি এই ডেল্টাটো যদি চেঞ্জ কৰি থাকো এই ডেল্টাটো যদি আমি চেঞ্জ কৰি এতিয়া ইনিশিয়ালি এটো ডেল্টা আছিল ঠিক আছে এটো ডেল্টাত আমি এটো ললো এতিয়া এটো কি হ'ব আৰু এটা ডেল্টাটো যদি চেঞ্জ কৰি ডেল্টাটো ইনক্ৰিজ কৰি দিও এতিয়া ডেল্টাটো যদি ইমানখিনি লওঁ that means ইমানখিনি লওঁ ৰাইট হ্যান্ড সাইডে ইমানখিনি লওঁ লেফট হ্যান্ড সাইডে ইমানখিনি লওঁ এতিয়া সোৱা এতিয়া যেটো ইন্টাৰভেল বনাম এই ইন্টাৰভেলটো কি হ'ব again completely add lie কৰিব again I1 interval to কি হ'ব completely lie কৰিব add again মই যদি আৰু অলপ বহাই দিও ডেল্টাটো এনেকে বহাই গৈ থাকো again I2 যদি এটা ইন্টাৰভেল বনাই again কি হ'ব A2 A point to neighborhood হ'ব আৰু I2 to code contain কৰি যাব add contain কৰি যাব right so in this way কি কৰিব পাৰিবা তোমালোকে চাব পাৰিবা যে এটা সেট এটা পইণ্টৰ কাৰণে নেইবাৰহুড হ'বনে নাই ঠিক আছে সো এটো নেইবাৰহুডৰ কনসেপ্ট হয় তো নেইবাৰহুডৰ কনসেপ্টটো দিল সো এই ইন টার্মস অফ নেইবাৰহুড আমি কি লিখিম এতিয়া ইন টার্মস অফ নেইবাৰহুড what we write the definition of open ball এতিয়া সোৱা আমি x belongs to so open ball b x naught radius r that means যদি আমি x belongs to the open ball আমি এটা পইণ্ট open ball এটাৰ পৰা লোৱা বুলি ক'লে তোমালোকে কি বুজা open ball which is centered at x naught আৰু radius কি দি আছে r দি আছে that means open ball ৰ ডেফিনিশনটো আমি কি পাইছো b x naught r ৰ পৰা আমি কি পাইছো ইয়াত হেইবোৰ পইণ্ট থাকে x ৰ যিবোৰ পইণ্টৰ যদি আমি ডিসটেন্স লওঁ from the origin it is less than r হয় ঠিক আছে it is less than r মানে ৰেডিয়াসতকৈ সৰু হয় তো x belongs to এই open ball b x naught r বুলি ক'লে কি বুজিবা the distance x belongs to b open ball b x centered at x naught r বুলি ক'লে কি বুজিবা x what we can understand from here যে ইয়াৰ পৰা আমি কি বুজিম যে the distance between the point x naught from the distance between the point x from the center x naught কি হয় less than r আৰু আমি ৰিয়েল লাইনৰ ডিসটেন্সটো কেনেকৈ মেজাৰ কৰো দুটা পইণ্টৰ মাজত আমি মডুলাস অফ পইণ্ট দুটা ডিফাৰেন্স লওঁ মডুলাস অফ x minus x naught লওঁ ঠিক আছে এটো তোমালোকে জানাই সো আমি ইয়াৰ পৰা কি পালোগৈ x minus x naught less than r এতিয়া সব মডুলাসটো যদি আমি অটৰাই দিও কি হ'ব প্লাস মাইনাস x minus x naught less than r পাই গলো ঠিক আছে সো ইয়াৰ পৰা এবাৰ যদি প্লাস লওঁ কি পাম এবাৰ প্লাস ললে কি পাম x minus x naught less than r ইয়াৰ পৰা কি পাম x is less than x naught plus r পাম again এবাৰ যদি মাইনাস লওঁ কি পাম minus x minus x naught less than r পাম ঠিক আছে তো ইয়াৰ পৰা মাইনাসটো যদি আমি মাল্টিপ্লাই কৰি দিও কি পাম minus x plus x naught
less than r পাম এতিয়া যদি x টো এটো সাইডত লৈ যাও কি পাম আৰু r টো এফালে লৈ আহো কি পাম একচুয়ালি এফালে লৈ না যাও ইয়াতে কি কৰিম সোয়া এবিলাক জানিব লাগে ইনইকুয়ালিটি কনসেপ্ট জানি এফালে প্লাস x কৰি দিম ঠিক আছে এফালে প্লাস x কৰি দিম প্লাস x কৰাৰ লগে x x minus x plus x naught আৰু এফালে r plus x হৈ গল ঠিক আছে এবাৰ কি কৰিম এবাৰ এই রাইট হ্যান্ড সাইডে লেফট হ্যান্ড সাইডে মাইনাস r কৰি দিম তো এটো কাটা গল তো মাইনাস r কৰিলে কি হ'ব x naught minus r less than x পাই গলো that means x is less than কি পালো x naught plus r আৰু x is greater than কি পালো x naught minus r তো তোমালোকে জানাই সো এটো কি হ'ব that means what যদি ৰিয়েল লাইনডাল কনসিডাৰ কৰা x পয়েন্ট টো কনসিডাৰ কৰা আৰু ইয়াৰ নেইবাৰহুড টো কি আছে x naught plus r আৰু x naught minus r আছে ঠিক আছে এতিয়া সোয়া তোমালোকে মন কৰিবা এতিয়া x টো কি দিয়া আছে x is greater than কি হয় x naught minus r that means এফালে থাকিব আৰু x is less than কি আছে x naught plus r গটিকে ইয়াৰ পৰা এফালে যাব that means x টো ক'ত থাকিব ইন বিটুইন ইয়াত এখিনি পজিশনত ই থাকিব x টো ঠিক আছে so that means ইয়াৰ পৰা আমি কি লিখিব পাৰো from here we can write ইয়াৰ পৰা তোমালোকে কি লিখিব পাৰিবা from here we have এখিনি মুছি দিছো from here we have এখিনি পৰা আমি কি লিখিম from here we have what ইয়াৰ পৰা আমি কি পাম from here we have x is lying between x naught plus r and then x naught minus r that means what ইয়াৰ পৰা কি ক'ব পাৰা x belongs to ক'ত থাকে x টো এইখিনি ভিতৰত থাকে বুলি কোৱা আছে that means what x belongs to x naught minus r আৰু x naught plus r ৰ মাজত থাকে তো x belongs to ক'ত থাকিব x naught minus r x naught plus r so এইটোৱে হৈছে definition of open ball in the form of এটো হল definition of open ball in terms of what definition of open ball in terms of neighborhood right so I think concept bur clear hoise jodi kiba doubt thake then comment section or comment koribole muk khudi laba ঠিক আছে so এতিয়া আমি open ball ৰ লগত related কেটামান problem কৰিম তাৰ আগতে তোমালোকে এটা কথা জানি লও what is discrete matrix space definition of discrete শব্দটোতে লুকাই আছে discrete means তোমালোকে জানাই যে চেঞ্জ হৈ থাকে বস্তুটো discrete matrix space তো definition of discrete matrix so xd is said তো matrix space বুলি কলে কি লিখো এটা সেট লিখো লগতে এটা ডিসটেন্স ফাংশন বুলি লিখো so এই xd matrix space to the matrix space লিখিবা এনেকে the matrix space xd is said to be the matrix space xd is said to be discrete matrix space কিটা কম যদি ইয়াত দুটা টাইপৰ ডিসটেন্স অনলি প্ৰেজেন্ট থাকে দুটা টাইপৰ ডিসটেন্স আমি ইয়াত পাব পাৰো আৰু কেনেকুৱা টাইপৰ দুটা ডিসটেন্স হয় মই এটো মেনশন কৰি দিছো a matrix space xd is said to be discrete matrix space if the distance function is defined in such a way that dxy equal to কি হয় দুটা টাইপৰ ডিসটেন্স থাকে বুলি কৈছো এটা হল dxy equal to 0 হ'ব if পয়েন্ট বিলাক যদি একে হয় কোইনসাইড কৰি যায় পয়েন্ট বিলাক তেতিয়া হলে কি হয় ডিসটেন্স 0 হয় again 1 হ'ব যদি পয়েন্টস বিলাক ডিফারেন্ট হয় if x not equal to y হয় so দুটা টাইপৰ ডিসটেন্স এক্সিস্ট কৰে ডিসক্রিট ম্যাট্রিক্স স্পেসত এই কথাটো তোমালোকে ভালদৰে বুজি লোৱা এতিয়া আমি এই ডিসক্রিট ম্যাট্রিক্স স্পেসৰ কাৰণে আমি ওপেন বল কিছুমান উলাবলৈ চেষ্টা কৰিম এটা প্ৰবলেম লৈ পেলাই ঠিক আছে দিস ইজ দা ডেফিনিশন অফ ডিসক্রিট ম্যাট্রিক্স স্পেস
কুৱেশ্যন লৈ লওঁ এইটো তোমালোকৰ অজিত কুমাৰ সেন বুলি পেলাই যিখন বুক আছে সেই বুকখনৰ পৰা লৈছোঁ এই প্ৰব্লেমটো এক্সাৰচাইজত দিয়া আছে অপেন বলৰ এক্সাৰচাইজত দিয়া আছে তোমালোকে অজিত কুমাৰ এছ কুমাৰ সেন বুলি পেলাই যিখন বুক দিয়া আছে মেট্ৰিক স্পেচ অফ টপোলজি বুলি পেলাই যিখন দিয়া আছে তো ইয়াত দিয়া আছে প্ৰব্লেমটো লেট এক্স ডি বি এ discrete matric discrete matrix space discrete matrix space বুলি দিয়া আছে and x belongs to capital X বুলি দিয়া আছে ঠিক আছে then find the following and find the following বুলি দিয়া আছে কি কি ফাইন্ড কৰিব দিছে এক নম্বৰতে দিছে এট দিছে x, half open ball কি ফাইন্ড আউট কৰিব দিছে bx, half তাৰপিছত b দিছে open ball ফাইন্ড আউট কৰিব দিছে ফাইন্ড open ball bx, 3/4 আৰু c দিছে ফাইন্ড open ball কি দি আছে x, 1 d দিয়া আছে open ball center at x আৰু ৰেডিয়াস কিমান দি আছে r দিয়া আছে ৰেডিয়াস r দিয়া আছে আৰু r টো ডিফাইন কৰি দিছে r টো কাৰ মাজত আছে less than equal to 1 greater than 0 that means r is lying between 0 and 1 so কি দি আছে 0 less than r and r is less than equal to 1 এটো কিটা দিয়া আছে আৰু লগতে ইট কি দিয়া আছে bxr that means bxr the open ball centered at x radius r where r is greater than 1 বুলি দিয়া আছে so x দি আমাক এটা discrete matrix space দিয়া আছে আৰু x belongs to এই small x বিলাক ক'ৰ পৰা দিয়া আছে capital X ৰ পৰা which is a subset of r find the following বুলি দিয়া আছে তো আমাৰ তলত দিয়াবোৰ আমাক মান নিৰ্ণয় কৰিব দিছে that means আমাক open ball কিছুমান দিয়া আছে open ball বিলাকৰ আমি মান উলিয়াব লাগে open ball বিলাক উলিয়াব লাগে তো find the following এই open ball বিলাক উলিয়াব লাগে so first open ball টো কি দিয়া আছে b centered at x center b open ball to prothom open ball to ki di ase center kiman di ase x di ase radius half di ase second open ball to center di ase x radius 3.3/14 di ase c di ase b open ball centered at x radius r 1 so d di ase open ball centered at x radius r where r is lying between 0 and 1 e di ase ki b which is which is a open ball centered at x and radius r so r to ki di ase greater than 1 boli bela di ase ঠিক আছে সো আমি এই ওপেন বল খিনি আমি ফাইন্ড আউট কৰিব লাগে যদি x দি এটা ডিসক্রিট ম্যাট্রিক্স স্পেস হয় অকমান আগতে আমি ডিসক্রিট ম্যাট্রিক্স স্পেসৰ ডেফিনিশনটো দিয়ে গৈছো তো এগেইন ইয়াত লিখি লম তো সলিউশন এক নম্বৰ আমি ওপেন বলটো উলিয়াম কি আছে b x হাফ ওলাব লাগে ঠিক আছে সো ইয়াতে আমি ডিসক্রিট ম্যাট্রিক্স স্পেসও আমি জানোই x দি কেটা আমি কি কম ডিসক্রিট ম্যাট্রিক বুলি কম ডিসক্রিট ম্যাট্রিক্স স্পেস বুলি কম ম্যাট্রিক্স স্পেস বুলি কওঁ কেতিয়া যেতিয়া আমি কি পাওঁ dxy = আমি কিমান পাওঁ ডিসটেন্স ফাংচনটো কেনেদৰে ডিফাইন কৰা হয় xy = 0 ইফ পইণ্ট বিলাক যদি ইকুৱেল হয় একেই হয় আৰু dxy = 1 হয় যদিহে ইফ একে কেনেকৈ লিখি দিয়া ইকুৱেল টু 1 হয় ইফ x not equal to y that means পইণ্ট বিলাক যদি ডিফাৰেন্ট হয় ডিসটেন্সটো আমি 1 পাওঁ that means ডিসক্রিট ম্যাট্রিক্স স্পেসত আমি দুটা টাইপৰ ডিসটেন্সই পাওঁ পয়েন্টস বিলাকৰ মাজত ডিসটেন্স বিলাক কেনেকুৱা ধৰণৰ পাওঁ দুটা ডিসটেন্স দুটা টাইপৰ ডিসটেন্স পাওঁ এটা ডিসটেন্স কি হয় dxy = 0 হয় যদি পয়েন্ট বিলাক ইকুৱেল হয় কোইনসাইড কৰি যায় আৰু 1 পাওঁ যদি পয়েন্টস বিলাক ডিফাৰেন্ট হয় ঠিক আছে সো ইয়াৰ পৰা আমি এখিনি পালো এতিয়া তোমালোকে মন কৰিবা আমি ওপেন বলৰ ডেফিনিশনটো কি পাইছিলো ওপেন বল সেন্টাৰড এট x আৰু সেন্টাৰ ৰেডিয়াস r আমি কি পাইছিলো অলৰেডি তো কালেকশন অফ অল দোজ y বুলি লৈছো কালেকশন অফ all those points এটা ইয়াতে x বুলি নলও x বুলি ললে ইয়াত চোৱা ইয়াত সেন্টাৰ টু x বুলি দিয়া আছে আমি তাত x not r বুলি লৈছিল হয় না সেন্টাৰ ইয়াত x not r বুলি লৈছো কিন্তু ইয়াত x আছে গতিকে ইয়াত y বুলি লৈছো so collection of all those points of x that means y belongs to x such that d centered at x y that means distance from the center of the points y less than কি হয় আমি r পাম that means হেবিলাক পয়েন্টস থাকিব y টাইপৰ পয়েন্ট বিলাক যিবিলাক পয়েন্টৰ ডিসটেন্স সেন্টাৰৰ পৰা কি হয় লেস দেন ৰেডিয়াস হয়
সেইবিলাক পইণ্ট থাকিব এইটো হ'ল অপেন বলৰ ডেফিনেশ্যন এতিয়া এই ডেফিনেশ্যনটোৰ মতে আমি কি লিখিম বি এক্স হাফ কি লিখিম y belongs to a or those points x বিট সেইবোৰ পইণ্টছ থাকিব যিবোৰ এক্সত বিলং কৰে যিবোৰৰ ডিষ্টেঞ্চ ফ্ৰম দ্য চেণ্টাৰ কিমান এক্স আৰু কোনবোৰৰ পইণ্টবোৰৰ ডিষ্টেঞ্চ পইণ্টবোৰ কোনবোৰে বুজাইছে y বুজাইছে আৰু ডিষ্টেঞ্চ ফ্ৰম দ্য চেণ্টাৰটো কি বুজাইছে এক্স বুজাইছে কাটকে সৰু হয় ৰেডিয়াছতকে সৰু হয় হাফ হয় এটা তোমালোকে মন কৰা dxy less than half that means আৰু মেট্ৰিক স্পেচটো কি দি আছে ডিসক্ৰিট মেট্ৰিক স্পেচ দি আছে গতিকে তাক দুটা ধৰণৰ ডিসটেন্সে থাকিব এটা কি থাকিব dxy = 0 যদি পইণ্টবিলাক ইকুৱেল হৈ যায় কোইনসাইড কৰে আৰু যদি পইণ্টবিলাক ডিফাৰেন্ট হয় ফ্ৰম ইচ আদাৰ দেন দ্য ডিসটেন্স উইল বি 1 এটা সো dxy less than half যেহেতু ডিসক্ৰিট মেট্ৰিক স্পেচৰ দুটা টাইপৰ ডিসটেন্স থাকিব পাৰে দুটা টাইপৰ ডিসটেন্স থাকে এটা হল 0 আৰু এটা হল 1 আৰু dxy less than half হাফতকে সৰু তেনেহলে পসিবিলিটি কি আছে if it is less than half then the possibility is what the possibility is dxy = 0 আহিব 0 ডিসটেন্স পাব পাৰো তো হাফ বুলি ক'লে তো less than half বুলি ক'লে তোমালোকে 1 বুলি ক'ব নোৱাৰা ডিসটেন্সটো হাফতকে সৰু বুলি ক'লে কি কাৰ ওচৰ চাবিব ইট এ প্ৰসেস টু 0 গতিকে dxy = 0 কাৰণ দুটা টাইপৰ ডিসটেন্স এক্সিষ্ট কৰে কোড ডিসক্ৰিট মেট্ৰিক স্পেচ গতিকে ইয়াৰ পৰা আমি কি লিখিম y সেইবোৰ পইণ্ট থাকিব ইয়াত x যাতে dxy এবা ইয়াত কি পাই যাম আমি ইকুৱেল টু 0 পাই যাম কাৰণ less than half বুলি ক'লে 0 বুজিব লাগিব ঠিক আছে আমি 0 বুজিম আৰু ডিসক্ৰিট মেট্ৰিক স্পেচৰ কাৰণে দুটা টাইপৰ ডিসটেন্স যেহেতু থাকে তাত হয় 0 হ'ব নহলে 1 হ'ব এতিয়াতো less than half বুলি ক'লে কি হ'ব 0 বুলি লিখিব লাগিব গম পাইছা সো বুজি পাইছা আই থিংক তো ইয়াৰ পৰা কি লিখিম সেইবোৰ পইণ্ট থাকিব x সেইবোৰ পইণ্ট y থাকিব x ত যিবোৰ পইণ্টে কি হয় যিবোৰ পইণ্টৰ কাৰণে dxy = 0 হৈ যায় এতিয়া এটো পালোগৈ আমি ইয়াৰ পৰা এটো পালো এতিয়া চোৱা dxy = 0 কেতিয়া হয় ডিসক্ৰিট মেট্ৰিক্সৰ ডেফিনিশনত যোৱা x = যেতিয়া y হয় তেতিয়া হ'ব দ্যাট মিন্স সেইবোৰ পইণ্ট থাকিব ইয়াৰ পৰা গুটেখিনি এইখিনিৰ পৰা আমি কি পালোগৈ যে সেইবোৰ পইণ্ট থাকিব x এই x ত y টাইপৰ পইণ্টছ বিলাক থাকিব এই ওপেন বল bx হাফত যিবোৰ পইণ্টে এই ৰিলেচনটো স্যাটিসফাই কৰে x = y এতিয়া ইয়াত মন কৰা এই ওপেন বলটোত এনেকুৱা পইণ্ট কি আছে অকল x টো আছে চেণ্টাৰটো আছে যি y = কি হয় চেণ্টাৰটো যদি লৈ লওঁ তেতিয়া হে x = x স্যাটিসফাই হ'ব দ্যাট মিন্স x = y ৰিলেচনটো স্যাটিসফাই হ'ব গতিকে ইয়াত অকল কি চেণ্টাৰটোৱে আছে দ্যাট মিন্স y = কি আছে x আছে অকল চেণ্টাৰটো আছে গতিকে ইয়াৰ পৰা কি হ'ব আমাৰ কি কৰিব ইয়া সিংগলটন x হ'ব ইয়াৰ পৰা দ্যাট মিন্স ওপেন বল bx centered at half কি পালোগৈ আমি অকল সিংগলটন x পালোগৈ ঠিক আছে অকল চেণ্টাৰটো পাই গলো এতিয়া ইন দিস ওয়ে আমি বাকি গিটাও আমি ফাইন্ড আউট কৰিম the next problem to আছে কি b বিট কি দিয়া আছে open ball centered at x and radius কি দিয়া আছে 3/4 so again according to the definition of open ball আমি কি পাম ইয়াতে y belongs to ইয়াত হেবোৰ এলিমেন্টস থাকিব x ৰ যিবোৰৰ ডিসটেন্স from the center less than radius মানে কিমান 3/4 হয় ঠিক আছে so less than 3/4 means কি again ইটো 1 তকে সৰু হয় না নহয় 3/4 means কিমান হ'ব 3/4 বুলি কোৱা লগে কিমান পাবা 3s পইণ্ট দিয়া 4 গুণ 4 6 গুণ 28 so 0.7 মানে 0.7 point something মানে it is less than কি হয় 0.7 means কি ই 0.7 তকে সৰু বুলি ক'লে কি লবা দুটা টাইপৰ ডিসটেন্স আছে 0 আৰু 1 আছে ডিসক্ৰিট মেট্ৰিক্স কো 0.7 তকে সৰু বুলি ক'লে তো তুমি 1 টো ল'ব নোৱাৰা আমি obviously 0 ডিসটেন্স টো ল'ব লাগিব তো ইয়াৰ পৰা কি পাম y belongs to x such that dxy = আমি এবাৰ 0 টো ল'ম according to the definition of this discrete matrix space matrix space টো আমাক যেহেতু ডিসক্ৰিট দিয়া আছে তো ইয়াৰ পৰা কি পাবা এই ওপেন বল bx 3/4 হেবোৰ এলিমেন্ট থাকিব যিবোৰে যিবোৰৰ distance from the point distance from the center x is less than 3/4 ইয়াৰ পৰা কি পালা যে যেহেতু ডিসক্ৰিট মেট্ৰিক স্পেচৰ দুটা ডিসটেন্স থাকে 0 আৰু 1 আৰু যেহেতু ইয়াত dxy less than 3/4 means less than 0.7 গতিকে 0.7 বুলি কোৱা লগে আমি কি পাম dxy = 0 পাম ইয়াতে 0 ডিসটেন্স পাব ঠিক আছে গতিকে dxy = যেহেতু 0 তো ইয়াৰ পৰা কি লিখিম x = y লিখিম so according to this definition that means ইয়াৰ পৰা again কি ক'ব পাৰা যে এই ওপেন বল bx, 3/4 ত হেবোৰ এলিমেন্ট থাকিব যিবোৰ
যিবোৰে এই ৰিলেশ্যনটো ছেটিছফাই কৰে x ইকুৱেল টু y ডেট মিনছ ইয়াত কি থাকিব অকল সেই চেণ্টাৰটোহে থাকিব এই অপেন বলটো চেণ্টাৰটোহে থাকিব যিহেতু x ইকুৱেল টু y বুলি দিয়া আছে গতিকে চেণ্টাৰটো হ'ব অকল পইণ্ট মানে কোইনচাইড কৰা পইণ্ট কি থাকিব অকল x টোৱে থাকিব চেণ্টাৰটোৱে থাকিব ঠিক আছে একে পইণ্ট তো ইয়াৰ পৰা আমি এইখিনি কথা বুজিলোঁ চ' নেক্সট আমি যিটো প্ৰব্লেম হয় এইটো লওঁ C2 তো C2 তোমালোকে নিজে ট্ৰাই কৰিবা এইটো হোমৱৰ্ক হিচাপে থাকিল এইটো তোমালোকলৈ হোমৱৰ্ক থাকিল হোমৱৰ্ক এইটো ফাইন আউট কৰি দিবা যে ফাইন অপেন বল বি এক্স কমা ৰেডিয়াছ 1 এইটো তোমালোকে নিজে কৰি পেলাই মোক দেখাবা এইটো হোমৱৰ্ক থাকিল ঠিক আছে এতিয়া লাষ্ট থাকিল D2 চোৱা D2 দিয়া আছে বি centered at x radius r where r2 less than equal to 1 greater than 0 so ইয়াত দুটা কেস থাকিব এটা কেস হ'ব আমি এই সলিউশনটো কেস 1 ত কি ললো when r is lying between 1 and 0 মই ইকুৱেলিটি টু কনসিডাৰ কৰা নাই ইকুৱেলিটি টু নেক্সট কেস কনসিডাৰ কৰিম যেতিয়া r টো 0 আৰু 1 ৰ মাজত থাকে দ্যাট মিন্স 0 আৰু 1 ৰ মাজত থাকে আমি কি ল'ব পাৰো r সে r ইকুৱেল টু আমি কি ল'ব পাৰো হাফ ল'ব পাৰো হাফ কনসিডাৰেশন to ল'ব পাৰো so then কি হ'ব b xr কি হ'ব that means open ball centered at x radius r কি হয় collection of all those point y belongs to x such that কি হয় ইয়াৰ পৰা কি পাও dx y distance between the point points y from the center x is less than half ঠিক আছে তো এটো যদি হয় তেনেহলে ইয়াৰ পৰা আমি কি পাম dxy less than half বুলি কোৱা লগে তোমালোকে কি বুজিবা যে dxy less than half বুলি কোন ডিসটেন্স less than half বুলি কোৱা লগে কোনটো বুজিব লাগিব কাৰণ ডিসক্ৰিট মেট্ৰিক্স স্পেস বুলি দিয়া আছে এটো কথা মন কৰিবা হেতু কথা মন কৰি পেলাই আগবাঢ়িবা ডিসক্ৰিট মেট্ৰিক্স বুলি স্পেস বুলি কোৱা লগে দুটা টাইপৰ ডিসটেন্সে তাত এক্সিষ্ট কৰে এটা হল 0 আৰু এটা হল 1 ডিসটেন্স less than half আছে কোনটো ডিসটেন্স কনসিডাৰেশন আনিম obviously 0 to consideration আনিম again ইয়াৰ পৰা কি পাম y belongs to x dxy আমি কিমান পাম ইকুৱেল টু 0 ইয়াৰ পৰা কি পাম সেইবিলাক পইণ্ট থাকিব y belongs to x such that কি পাম y equal to x হ'ব সো ইয়াৰ পৰা কি কম পাবলা y equal to x যেহেতু হৈ গ'ল that means সেইবিলাক পইণ্টস থাকিব y টাইপৰ পইণ্ট x যিটোৱে y equal to x ৰিলেশ্যন satisfy কৰে গতিকে এই ওপেন বলটোত তেনেকুৱা কোইনসাইড কৰা পইণ্ট কি আছে অকল চেণ্টাৰটো আছে that means y ঠাইত যদি x পুট কৰা তেতিয়া হে y equal to x ৰিলেশ্যন to satisfy কৰিব that means x equal to x হ'ব that means তেতিয়া হে এটো ভ্যালিড হ'ব তো ইয়াৰ পৰা কি পাবা অকল সেই চেণ্টাৰটোৱে থাকিব তে সিংগলটন x হ'ব ঠিক আছে তো কেস 2 কনসিডাৰেশন টু লৈ আহো তো কেস 2 কি দিয়া আছে কেস 2 আমি কি ধৰিম কনসিডাৰেশন ইয়াতে কেস 2 আমি লৈ লম কেস 2 আমি r ইকুৱেল টু 1 বুলি বলা কাছে কেস এটা আছে তো r ইকুৱেল আছে দেখো ইকুৱেলিটি r ইকুৱেল টু 1 হলে কি হ'ব b তোমালোকক হোমৱৰ্ক দিয়াটো ইয়াতে ওলাই যাব আৰু ঠিক আছে bx r ইকুৱেল টু কি হ'ব collection of all those point y belongs to ইয়াৰ মানে 1 পাতিব লাগিব b সোৱা মই আকৌ কৈ দিছো হোমৱৰ্ক হৈ নাথাকিল আৰু b x r that means what b x 1 হৈ গল ইয়াত ঠিক আছে ইয়াৰ পৰা কি পাবা ইয়াৰ collection of all those points y belongs to x such that যিবোৰৰ distance from the center কি হয় less than 1 হয় so less than 1 হলে dxy যদি less than 1 হয় তো according to the definition of discrete matrix space less than 1 means কি হ'ব পাৰে যেহেতু discrete matrix space দুটা ধৰণৰ কি থাকে এক্সিষ্ট কৰে ডিসটেন্স এটা হল 0 আৰু 1 এটা less than 1 বুলি ক'লে কি হ'ব পাৰে তো 0 ডিসটেন্সে থাকিব ইয়াত তো again ইয়াৰ পৰা কি পাবা y belongs to x such that dxy equal to 0 ডিসটেন্স তো পাই গলা তো dxy equal to 0 means কি y belongs to x such that x equal to y পাই গলা তো ইয়াৰ পৰা কি ক'বা কোনবিলাক x থাকিব কোনবিলাক y x ত থাকিব ক্যাপিটাল x ত থাকিব অকল চেণ্টাৰটোৱে থাকিব ন তো চেণ্টাৰটোৱে হে ইকুৱেশ্যনটো satisfy কৰিব x equal to y টো ঠিক আছে গতিকে ইয়াত কি থাকিব সিংগলটন x পাই গলা ঠিক আছে সো আমি ফাইন্ড আউট কৰিলো যে bxr ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো একেলগে যদি লিখি দিও এতিয়া কেস দুটাত মই দেখাই দিলো ন তো একেলগে যদি লিখি দিও bxr equal to y belongs to x such that dxy less than r when 0 less than r less than equal to 1
হয় তেতিয়াহ'লে কি হ'ব ইয়াত অকল কি থাকিব সিংগলটন x থাকিব সো এটা লাষ্ট প্ৰবলেম থাকি গ'ল এইটো প্ৰবলেম কোৱাই দিও দেন আৱাৰ ভিডিও ইজ ডান টুডেজ ক্লাছ ইজ ওভাৰ তো ই আছে কি আছে bxr উলিয়াব লাগে ওপেন বল সেন্টাৰড এট x ৰেডিয়াস r য'ত ৰেডিয়াসটো কি বুলি দি আছে গ্ৰেটাৰ দেন 1 দি আছে এটো সলিউশনটো চাও এটো ইম্পৰ্টেন্ট হয় সো bxr বুলি কোৱা লগে কি বুজিবা greater than 1 বুলি দি আছে suppose r টো আমি কিমান লব greater than 1 বুলি কলে 1.1 ললেও ঠিক আছে it's okay again it is greater than 1 তো এই বিলাক পয়েন্ট থাকিব y belongs to x জি বিলাকৰ distance dxy from the center x is greater than so greater than r equal to greater than r so less than r হ'ব কিন্তু r টো কি দি আছে greater than 1 that means 1.1 আমি 1.1 কনসিডাৰেচন লৈছো বুজাবৰ কাৰণে ঠিক আছে তো 1.1 বুলি ক'লে কি হ'ব পাৰে 1.1 কে লেস দেন বুলি ক'ব পাৰে dx দিয়া আছে যে r to greater than 1 বুলি কোৱাৰ মানে কি ল'ব পাৰে r equal to 1.1 ললেও we are done তো 1.1 is 1.001 বুলি ক'লেও একে হ'ব কাৰণ হেতু greater than 1 হ'ব সো r to 1.1 লৈ লোৱা মানে আমি according to the definition of open ball কি বলো b centered at x radius r সেইবিলা পয়েন্ট থাকিব y x ত সেইবিলা পয়েন্ট আৰু জিবিলা পয়েন্টৰ ডিসটেন্স লেস দেন 1.1 এটা ডিসটেন্স লেস দেন 1.1 মানে কি বুজিম এতিয়া 1.1 তকে ডিসটেন্সটো সৰু আৰু ডিসক্রিট মেট্রিক স্পেসত দুটা ধৰণৰ ডিসটেন্স এক্সিস্ট কৰে এটা হল 0 ডিসটেন্স আৰু এটা হল 1 ডিসটেন্স পয়েন্ট বিলাক যদি কোইনসাইড কৰে তেতে হলে 0 otherwise that means points যদি কোইনসাইড নকৰে ডিফারেন্ট হয় ডিস্টিংক্ট পয়েন্ট হয় তেতে ডিসটেন্সটো কিমান হয় 1 হয় এটা ইয়াত মন কৰাও ডিসটেন্স লেস দেন 1.1 তো পসিবিলিটি কি আছে 0 ডিসটেন্সৰ পসিবিলিটি আছে আৰু 1 ডিসটেন্সৰ পসিবিলিটি আছে সো ইয়াৰ পৰা কি লিখিম এটো কাৰণে y belongs to x সেইবলা পয়েন্ট থাকিব such that ইয়াতে আমি কি লিখিম dxy equal to 0 or dxy equal to 1 so দুইটা ডিসটেন্সৰ পসিবিলিটি আছে সো দুইটা ডিসটেন্সে যেহেতু ইনক্লুড হৈ গল গটিকে আমি হোল ম্যাট্রিক্স স্পেসটো পাই গলো হোল সেটটো পাই যাম x টো পাই যাম গটিকে ইয়াত কি হ'ব the whole matrix space x তো হোল x আহি যাব ইয়াৰ গুটে x টোৱে পাই যাম এই সেটটোৱে পাই যাম যেটো ম্যাট্রিক্স স্পেসৰ যেটো x সেটটো কথা কৈছো সাবসেট এই গুটে সেটটোৱে পাই যাম কাৰণ গুটে হোল সেটটো ই দি দিব ঠিক আছে so in this way you can deal with this kind of problems open ballৰ লগত জড়িত এইবোৰ প্ৰবলেমৰ লগত এনে ধৰে তোমালোকে এপ্ৰোচ কৰিবা আৰু যে কোনো প্ৰবলেম সলভ কৰিব পাৰিবা আই থিংক আজি এই ভিডিওটোৰ জৰিয়তে ওপেন বল কি হয় তোমালোকে বুজি পাইছা আৰু যদি কিবা ডাউট থাকে তেনেহলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা নহলে যিবোৰ WhatsApp গ্ৰুপ আছে তাতো তোমালোকে কমেন্ট কৰিব পাৰা আৰু তোমালোকৰ স্পেশাল কিবা ৰিকুৱাৰমেন্ট থাকিলে বা মেট্ৰিক স্পেসৰ লগত জড়িত কিবা ডাউট থাকিলে তেনেহলে তোমালোকে তাত ডাউটবোৰ দি দিবা আই উইল ট্ৰাই টু clear your doubts so thank you for visiting my channel ভিডিওবোৰ যিমান পৰা শেয়াৰ কৰিবা so thank you